नमस्कार मैं गरिमा शर्मा आपनलके साइसे नेक्स्ट स्टार न्यूज कृषि प्रधान राज्य अहोमर ग्राम्य जीवन ताहानी पुरा सलियाखा परम्परा मादकताय खुकिया आजिउ हि परम्परा विशेष तात्पर्य बहन करिसे तेने एक परम्परारे बजाले थारिटी कटा होय धान एक आनंदमुखर परिवेशर माजते एकेदिने कटा होय केबाबिखार माटिर धान सागे खंडर्भत आमार एक विशेष प्रतिवेदन सहकी कला संस्कृति आरु परम्परारे धन्य अहोमर ग्राम्य जीवन তাহানিৰে পৰা চলি অহা পৰম্পৰাসমূহৰ মাদকতাই সুকীয়া গ্ৰাম্য জীৱনক সেই পৰম্পৰাসমূহে মহিয়ান কৰি আহিছে তেনে এক পৰম্পৰাৰে বজালিৰ খাউৰিদি ধানকটা পৰ্ব অনুষ্ঠিত কৰা হয় এক আনন্দমুখৰ পৰিৱেশৰ মাজত একেদিনাই কেইবাবিঘা মাটি ধান কটা হয় এই অনুভৱবিলাক আমাৰ সদায় হয় কাৰণ মই লোক সংস্কৃতিৰ মানুহ লোক সংগীতৰ লগত লোক সংস্কৃতিৰ লগত জড়িত মহোহ বা গৰুবালা চাৰা চাটত ঠগি দিয়া এই যে মানে হেৰি কৰিছে এইটো হাঙুৰি দিয়া আৰু আমাৰ এই যে ধান মানে চান খেৰেৰে যিটো চাল চেওৱা যায় সেইটো এটা অনুষ্ঠান এনেধৰণৰ অনুষ্ঠানবিলাক প্ৰায় নোহোৱা হ'ল এতিয়া কিন্তু আজি 10-12 বছৰ বা 15 বছৰমানৰ পৰা লাহে লাহে কমি কমি এতিয়া প্ৰায় নোহোৱা হৈছে আৰু আমাৰ এইটো অকৰ্মণ্যতা বুলি আমি ক'ব খোজোঁ এটা কাৰণত কাৰণ আমাৰ ল'ৰা বিশেষকৈ গাঁৱৰ গ্ৰাম্য অঞ্চলৰ ল'ৰাই এতিয়া কেটাৰিং পাৰ্টি তৈয়াৰ কৰিছে বহুত কেটাৰিং পাৰ্টি বহুত হৈছে সেই কেটাৰিং পাৰ্টিৰ নিচিনা মই আশা কৰোঁ যে আজিৰ দিনত আজিৰ পৰাই এটা আন্দোলন হ'ব লাগে যে আমি কৰা খেতি পথাৰত আনক আমি সেই ধান নিব নিদিওঁ আমাৰ ল'ৰাই আমাৰ কৃষকৰ ল'ৰাই ধান কাটি পেলাই নিব এনেকৈ একেলগে সাঙুৰি দি পেলাই ধানবোৰ কাটি দি পেলাই তেওঁ তাৰ পৰা এটা মাননি লৈ গুচি যাব তেতিয়াহ'লে আমাৰ কৰ্মমুখী জীৱনো এটা যাপন কৰা হ'ল আৰু আমাৰ নিজৰো উপকাৰ হ'ল আৰু ধানখিনি আমি একেদিনাই গোটেই ধানখিনি কাটিব পাৰিম গতিকে এনেধৰণৰ কথাবিলাক আমি যেতিয়া পাহৰি যাম পাহৰি গ'লে কিন্তু আমাক আনে গ্ৰাস কৰিব আৰু ইতিমধ্যে গোটেই আমি ধানখিনি কৰিছোঁ চব কাম কৰিছোঁ সাৰ পানী গোবৰ চব দিছোঁ কিন্তু কাটোতেও আমি পইচা দিছোঁ ভূঁই ৰোৱতেও পইচা দিছোঁ তেতিয়া সেই কৃষকজনে কিমান ধান পাব কিমান ধান ৰ'ব এইবিলাক কিন্তু চিন্তনীয় বিষয় ধানকেইটা উৎপাদন কৰিলে নহ'ব বেলেগৰ পইচাৰে বেলেগৰ শ্ৰমেৰে গতিকে মই ভাবোঁ এই সাঙুৰিটো ইমান ভাল উৎসৱ এটা এওঁলোকে মনত পেলাই দিলে বৰ ভাল লাগিছে আৰু এই সাঙুৰিটো আমি কাটিছিলোঁ আৰু আমাৰ সাঙুৰি কটা সময়ত এটা বিশেষ ধৰণৰ এটা হেৰি আছিল কি যিজনে সাধু কথা ক'ব জানে খুব ভালকৈ এক অতীত পৰম্পৰা ৰক্ষা কৰি শুকুৰবাৰে বজালিৰ নিত্যানন্দ পাণবাৰীত সোণোৱালী হৈ পৰা খেতিপথাৰৰ ধান লগ হৈ কটাৰ বাবে পথাৰত নামি পৰিল বহু লোক পুৱাৰে পৰা হাতে হাতে কাঁচি লৈ প্ৰায় কেইবাবিঘা মাটিৰ ধান কাটিলে নিত্যানন্দৰ পাণবাৰীৰ গঞাই এক আনন্দমুখৰ পৰিৱেশৰ মাজত টেকেলি পিঠা চাহ জলপানৰ উপৰি হাঁহে মাহে লগ হৈ তৃপ্তিৰে এসাঁজ খোৱাৰ আনন্দই সুকীয়া সাঙুৰিত আজি আমি পিঠাগুড়ি খুন্দি টেকেলি পিঠাৰে চাহ দিলোঁ সকলোকে খালে সকলোৱে আৰু এতিয়া মতাহাঁহৰ মানে ভোজ ভাত আছে মতাহাঁহ আছে কুকুৰাৰ মাংস আছে তেনেকৈ আমি মানে ভোজ বনাই আছে সেইফালে সকলোৱে মিলি খাম আৰু সেই আনন্দত মিলিত হ'ল সাউৰি দি ধান কটা গঞা ৰাইজে উল্লেখ যে বজালি জিলা কোচ ৰাজবংশী সংগ্ৰামী মঞ্চৰ সভাপতি কুশল ৰয় সাধাৰণ সম্পাদক জিতুমণি ৰয় আৰু বেণুধৰ ৰয়ৰ উদ্যোগত আয়োজন কৰা এই সাউৰি দিয়া পৰ্বত অসমীয়া সমাজৰ পৰম্পৰা সাউৰি দিয়া প্ৰথা সকলো খেতিয়কে পালন কৰাৰ বাবে আহ্বান জনায় বজালিৰ পৰা ৰূপম মেধিৰ সহযোগত নিউজ ডেস্ক নেক্সট নিউজ গুৱাহাটী